মোক কৈছিল গৈ লাহেকে তুমি নামাছো এইটো বৈ দিয়া নামা বাবা বাবা জখলা আহি পেলাইছে আহি এতিয়া উশাহটো খুৱাব এতিয়া সেই বিজুত আহিলে যাত্ৰা হয় বহুত ধন্যবাদ। আমি যথেষ্ট শ্বুটিঙত আমাৰ কষ্ট হৈছে, আমি ইমান কষ্টৰ মাজত আমি ৰাইজৰ আশীৰ্বাদৰ কাৰণে কৰি আছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব ৰজাদিখন যাতে আগুৱাই যায়। ধন্যবাদ, বৰ ভাল লাগিল। পেটৰ চাললৈ ছিঙি গৈছে বাৰু, যি নহওক জীৱনটোত নাপাওঁ। সেইখনে কথা লগে মোক প্ৰথম দিছে ধান নিজকে মোৰ ল'ৰাই পাতত খোজাবলৈ লগপোষৰ বাপেক আছে চন্দ্ৰ সিহঁতৰ বাপেক এতিয়াও জীয়াই চন্দ্ৰ পাহৰি চাকি চন্দ্ৰ জীয়াই আছে চন্দ্ৰ জীয়াই আছে বৈষ্ণৱী নহয় কেচ কিহৰ কেচ ইচ্ছা কৰিলে কেচ দিব নোৱাৰা তুমি ফণ্টেল আছিলা ৰোলিং
আপনি হাতটা দাঙিয়ে দেবো রে কোনে হাতটা দাঙিয়ে দেবো।